হেই শুনা না কোৱা নকওঁ কি মানে শুনা না আৰে বাবা কোৱা আকৌ মানে বিয়া হবা মোলৈ তোমালৈ বিয়া নহয় নো আন কালৈ বিয়া হ'ম আজিকালি মায়েও বৰকৈ সুধি থকা হৈছে তোমাৰ কথা পুতেকক বিয়া কৰাই দিয়াৰ চিন্তা কৰিছে নেকি সেই পাগল কি যে মানে নহয় বাদ দিয়া ভাত খালা অলপ আগতে কৈছিলোৱে দেখোন খালো বুলি কাৰ কথানো ভাবি থকা এজনী ছোৱালী কোন ছোৱালী বৰ্তমান মোৰ লগত যে কথা পাতি আছে চেনী তোমাৰ কিন্তু অভিমানবোৰৰ মাজত নিজক বিচাৰি ভাল লাগে মোৰো সেই অভিমানবোৰৰ মাজত তোমাক বিচাৰি ভাল লাগে দিনটোত এবাৰ যদি তোমাৰ লগত কথা নাপাতো তুমি সিহঁতৰ যন্ত্ৰণা অনুভৱ কৰোঁ মই এই বতাহজাকৰ মাজতে তোমাৰ যন্ত্ৰণাবোৰ অনুভৱ কৰোঁ অনুভৱৰ নিসংগ কক্ষত বাৰে বাৰে তোমাৰ ছবিয়েই ভাঙি আহে মনটোৱে প্ৰত্যেক মুহূৰ্ততে মোৰ অন্তৰাত্মাত বিলীন তুমিতো বিচাৰি হাবাথুৰ কৰে তুমি কুঁৱলী হৈ নামিবা মই ডুবৰি হৈ বুকু পাতি ল'ম তুমি বৰষুণ হৈ আহিবা মই জলাশয় হৈ আদৰি ল'ম তুমি নদী হৈ বৈ যাবা মই সাগৰ হৈ আঁকোৱালি ল'ম জটিলতা যিমানেই আহক মই ঢাল হৈ থিয় দি ৰ'ম